গুড ইভিনিং, গুড মৰ্ণিং, যোন য'ত আছে। আচ্ছা, এই ফ'ল' আপ ভিডিঅ'টো মই কৰিছোঁ বেচিকেলি মিতুৱে কেইটামান প্ৰশ্ন কৰিছিলে ইয়াৰ আগৰ ভিডিঅ'টোৰ ৰিলেশ্যনত, আৰু এটা প্ৰশ্ন কৰিছিলে আই থিংক তাপচীয়ে, আৰু চিমিলাৰ প্ৰশ্ন আৰু অতনেও কৰিছে। এনেকৈ কেইটামান মোটামুটি কুইক কুৱেশ্যন কেইটামান কৰিছে এই আমাৰ কেনেডিয়ান চিটুৱেশ্যনটোৰ পৰা, ইণ্ডিয়া কেনেডা যিটো ডিছপিউট এটা চলি আছে তাৰ ওপৰত। গতিকে বেচিক মানে সাৰাংশ এই প্ৰশ্নকেইটাৰ বেছি চিম্পল একচুৱেলি। মেইন কথাটো হৈছে কি যে কেনাডাত এই উৎপাতটো যিটো হৈছে আৰু এতিয়া মানে প্ৰব্লেম যিটো হৈছে, কেনাডাত টোটেল হেৰি কিমান আছে, মানে ইণ্ডিয়ান পপুলেশ্যন, ইণ্ডিয়ান ডায়াস্প'ৰা পপুলেশ্যন কিমান আছে, তাৰ ভিতৰত খালি পাঞ্জাবী শিখ পপুলেশ্যন কিমান আছে, আৰু তাৰ ভিতৰত শিখ পপুলেশ্যন কিমান আছে, আৰু তাৰে ভিতৰত আকৌ ৰেডিকেল কিমান আছে, মানে শিখ খালিস্তানী ৰেডিকেল চৰ্ট অফ স্পীক। It's a very difficult question to answer in that sense. কিন্তু যিখিনি জানো সেইটো হ'ল যে কেনেডাত এতিয়া মানে ইণ্ডিয়ান অৰিজিন বা ইণ্ডিয়ান ডায়াস্প'ৰা পপুলেশ্যন ইজ এপ্ৰক্সিমেটলি 2 মিলিয়ন। এই নাম্বাৰটো ক'ৰ পৰা কৈছোঁ মই, যে 2021 এষ্টিমেট মতে অলপ এক্সট্ৰাপলেট কৰা হৈছে। 2021 ইজ দ্য লাষ্ট মানে ফিগাৰ আমি যিটো জানো, সেইটো বেচিছত এক্সট্ৰাপলেট কৰি পেলাই গম পোৱা গৈছে যে ইটছ এবাউট 2 মিলিয়ন ৰাইট নাও। ইয়াৰে ভিতৰত 900,000 will basically be people from the Punjab area, or exactly Sikh বুলি ক'লে অলপ ভুল হ'ব, কাৰণ শিখৰো আকৌ মুণ্ডা থাকে, মানে they don't wear the turban, আৰু কিছুমানে টাৰ্বান পিন্ধে, কিন্তু they consider themselves Sikh। গতিকে সেইটো বেচিছত যদি ধৰা যায় তেতিয়া টোটেল about 900,000, মানে 9 লাখ সিহঁতৰ মানুহ আছে। আৰু তাৰে বাকীখিনি যি 1.1 মিলিয়ন, মানে যিখিনি 11 লাখমান মানুহ হ'ব, এইখিনি মানে বেচিকেলি আদাৰ্ছ, হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, আৰু ভাৰতবৰ্ষৰ পৰা যিমানবোৰ বেলেগ বেলেগ ৰিলিজিয়াছ বেকগ্ৰাউণ্ড বা তেনেকুৱা যোনে যেনেকৈ ডিছক্ৰাইব কৰে, আৰু এথিইষ্টটো থাকিব ডেফিনেটলি। গতিকে সেইখিনি মানুহ, গতিকে 1.1 মিলিয়ন সেয়া, 900,000 শিখ বা পাঞ্জাৱ অৰিজিনেল পাঞ্জাৱৰ মানুহ। আৰু ছেকেণ্ড এষ্টিমেটটো ইয়াত যিটো মানে কাগজে পত্ৰই যিটো পোৱা যায়, কোনোতো আৰু লিষ্টি ৰখা নাই যে এইসোপা খালিস্তানী, কিন্তু মোটামুটি যিটো দেখা গৈছে ফ্ৰম দি মিডিয়া, ইয়াত লিখালিখি কৰোঁ, এতিয়াতো লিখালিখি হৈছেই, তাৰে তেওঁলোকে কয় যে মোটামুটি এবাৰ 100,000, মানে 1 লাখমান মানুহ ছাপৰ্টাৰ আছে ইহঁতৰ, মানে পইচা পাতি বেছিতে কৰিছে মষ্ট লাইকলি কেলকুলেশ্যনটো। 1 লাখমান মানুহ ইহঁতৰ ছাপৰ্টাৰ আছে, তাৰে ভিতৰত এবাউট মেবি 15,000 to 20,000 হয়তো ইহঁতৰ খুব ষ্ট্ৰং কমিটেড হাৰ্ড ক'ৰ হেৰি মানে থিংকাৰ, ৱৰ্কাৰ, এই মানে প্ৰব্লেম মেকাৰ বেচিকেলি ক'বলৈ গ'লে। আৰু গতিকে সেইটো হৈছে ইকুৱেশ্যন। গতিকে ইন কম্পেৰিজন যদি চোৱা যায়, 15,000 মানুহ, প্ৰায় 2 মিলিয়ন মানুহত ইট ইজ এ ভেৰি মিনিস্কিউল এটা এমাউণ্ট এটা। আৰু ইহঁতি খুব ভচিফাৰাছ, এডভান্টেজ হৈছে দে আৰ এক্সট্ৰিমলি ভচিফাৰাছ, ইহঁতৰ মষ্টলি দে আৰ ৱেল অফ, পইচা পাতি আছে মানে এই ক'ৰ গ্ৰুপটোৰ। আৰু তাৰোপৰি হৈছে কি ইহঁতি ফাণ্ড ৰেইজিংটো কৰেই বাকী চবৰ পৰা, মষ্টলি লাইক 9 লাখ যে বাকী শিখ মানে পাঞ্জাৱৰ ইণ্ডিয়ান মানুহ আছে, সিহঁতৰ পইচা পাতি লয়। আৰু মষ্টলি এইবিলাক মানুহ বিজনেছমেন, গতিকে বিজনেছমেনৰ পইচা দিবলৈও সুবিধা, চাকৰিয়ালৰ ল'ৰাটো দিগদাৰি পায়। গতিকে এভৰিথিং ইজ আনডকুমেণ্টেডো কৰিব পাৰেতো, সেইবিলাক কথাও আহি যায়। গতিকে ডেট ইজ দি বেচিছ অফ এই মানুহসোপা, ইয়াত যিখিনি মানুহ আছে। আচ্ছা, এতিয়া ইণ্টাৰেষ্টিং কথা এটা হৈছে যে এইখিনি মানুহ কিমান কমিটেড, এইটো কেনেকৈ কোৱা যাব। প্ৰব্লেম কিন্তু সিহঁতি আৰম্ভ কৰে, বিকজ ইণ্ডিয়াতে হওক, ইয়াতে হওক, বাকী কোনো দেশতে হওক, দি প্ৰব্লেমছ আৰ বেচিকেলি ষ্টাৰ্টেড বাই দেম। মানে বেচিকেলি সিহঁতি কি কৰে, সিহঁতি খালিস্তান লাগে। এটা অৰিজিনেল কনচেপ্টটো ক'ৰ পৰা আহিলে, আই ডোণ্ট ৱান্ট গেট ইন দ্য হিষ্ট্ৰী অফ খালিস্তান। কিন্তু বেচিকেলি আমি এটা কথা জানো যে ইন্দিৰা গান্ধীৰ শিখ টেম্পল, মানে গল্ডেন টেম্পলটো ঘটনাটো যিটো ঘটিলে, সেই তাৰ পিছৰ পৰা এইটো অলপ ৰেডিকেলাইজেশ্যনটো বেছি হৈ গ'ল। ভিন্দ্ৰনৱালেক, এগেইন গ' বেক টু হিষ্ট্ৰী, ভিন্দ্ৰনৱালেক মোটামুটি ইন্দিৰা গান্ধীয়ে মানে প্ৰপ আপ কৰিছিলে বিকজ অফ পলিটিকেল ৰিজনছ, উই ডোণ্ট ৱান্ট গেট ইন টু ডেট। তাৰপিছতে গৈ পেলাই ফ্ৰেংকেনষ্টাইন এটা ক্ৰিয়েট হ'ল, সেইটোৰ লগত যুদ্ধখন হ'ল, গৈ পেলাই সেই এসোপা মানুহ মৰিলে। মৰাৰ পিছত ইন্দিৰা গান্ধীক মাৰিলে, ইন্দিৰা গান্ধীক মাৰোঁতে দিল্লীত মানে আপাৰ নৰ্থ ইণ্ডিয়াত ৰাইটিং হ'ল, গৈ পেলাই হাজাৰ হাজাৰ শিখ টিক মৰিলে। ডেট ইজ দি বেচিকেলি ষ্টাৰ্ট পইণ্ট। যদি এই ৰিচেণ্ট মেমৰি হিষ্ট্ৰী যদি চোৱা যায়, 40 years ago, সেইটোৱে ষ্টাৰ্টিং পইণ্ট যদি খালিস্তান ৰেডিকেলাইজেশ্যনটো আৰম্ভ হ'ল। ইহঁতৰ বেচিকেলি মানে ইহঁতৰ গ্ৰিভেঞ্চটো হৈছে যে হিন্দুজ মানে মাৰিলে, যিটো হৈছে ফেক্ট, দিল্লী চিল্লী যি ৰাইটিং হওঁতে এইটোৱে হ'ল। গতিকে শিখ টেম্পলত এটেক কৰা হেৰিকেইটাও শিখো আছিলে দেই, বাই দ্য ৱে, মিলিটাৰী অফিচাৰ্ছ,
হিন্দু অফিচাৰ্ছো আছিলে, মুছলিম অফিচাৰ্ছো আছিলে, বাট নানডেলেছ সিহঁতি সেইবিলাক নকয়, সিহঁতি ইণ্ডোৱে মাৰা বুলি কয় বেচিকেলি. চ' ডেট জাষ্ট টু কিপ ইট ভেৰি চিম্পল, এই গল্ডেন টেম্পলৰ এটেকটো, ইন্দিৰা গান্ধী এছাচিনেশ্যন ফলোড বাই দ্য ৰাইটছ, দিল্লী যিটো ৰাইটছ হৈছিলে শিখৰ এগেইনষ্টত, এইটোৱেই হৈছে ষ্টাৰ্ট পইণ্ট অফ দিছ মানে এভাৰ এক্সপেণ্ডিং, নেভাৰ এণ্ডিং চৰ্ট অফ খালিস্তান ষ্টৰী. তাৰপিছতে ইট পিকড আপ, নহয় জানো, ইণ্ডিয়াত ইট পিকড আপ এট চাম পইণ্ট, বাট দেন ইণ্ডিয়ান গভৰ্ণমেণ্ট এণ্ড এজেঞ্চিজ এণ্ড ইনক্লুডিং Sikhs, লোকেল Sikhs, they saw the futility of the whole idea যে এইটো এটা গণ্ডগোল হৈছিলে, আমাৰো হৈছিলে, গতিকে that died off. গতিকে আজিৰ দিনত ইফ ইউ লুক ইন টু দ্য ষ্টৰি অফ খালিস্তান, ইণ্ডিয়াতটোতো খালিস্তানৰ কোনো ডিমাণ্ডে নাই, মেবি 0.1%, 0.5% কোনোবা মানুহ অলপ মানে এইটো আইডিয়াটো এটা হেৰি কৰে, কিন্তু আদাৰৱাইজ ইটছ এ ডেড আইডিয়া, ইণ্ডিয়াতটো এইটো নাই. এই খালিস্তান কনচেপ্টটো ইট ইজ এলাইভ ইন কেনাডা, ডেফিনেটলি, UK, ইংলেণ্ড, অষ্ট্ৰেলিয়া, US, and to some extent, I think নিউজিলেণ্ড এইবিলাকতো ইহঁতৰ অলপ মানে সিহঁতৰ এনাফ অফ Sikhs নাই, সেইকাৰণে দে কেনট ডু এনিথিং, বাট আদাৰৱাইজ এই চিম্পেটাইজাৰ্ছটো গোটেই ৱৰ্ল্ড ৱাইড আছে. গতিকে ডেট ইজ দি ট'টেল বেকগ্ৰাউণ্ড এই প্ৰব্লেমটো কেতিয়া আৰম্ভ হৈছিলে. আৰু এতিয়া কথা হ'ল কি, আৰ দে ডেডিকেটেড যে সঁচাকৈ সিহঁতক খালিস্তান দেশ লাগে, খালিস্তান সিহঁতি কৰিব? ইটছ এ অ'পেন এণ্ডেড কুৱেশ্যন, ইজ ইট পচিবল? মানে ইফ ইউ গ' বেক টু হিষ্ট্ৰী লিটল বেট, কেইখন চেচেশ্যনিষ্ট দেশ ক্ৰিয়েট হৈছে ইন দ্য লাষ্ট মেবি 50 years? যে খালিস্তানে এটা চেচেশ্যনিষ্ট বিচাৰি, চেচেশ্যনিষ্ট এটা আইডিয়া লৈ পেলাই ইণ্ডিয়াৰ পৰা ছেপাৰেট হৈ যাব, এখন পাঞ্জাৱত এখন খালিস্তান, মানে হাউ প্ৰেক্টিকেল ইজ দিছ আইডিয়া? I mean, if you're sane, if you have some knowledge of history, if you have some knowledge of economics, you have some knowledge of India and how India has been evolving over the years, it's possible. So it's a dead idea anyways. It's not going to work. But you cannot fight with the might of the Indian state. It is possible now. Acha, now just to understand, এই বস্তুটো ইজিলি আণ্ডাৰষ্টেণ্ড কৰিবৰ কাৰণে, if you go back to the north east, আমি আমাৰ সেইটোবিলাক আমি ভালকৈ জানো, এই নাগালেণ্ড, মিজোৰাম, মণিপুৰ, এইবিলাকত চবতে আছে, এণ্ড অসমত আলফা আৰম্ভ হৈছিলে, কিমান মানুহ আছিলে আলফাত? এট দ্য পিক অফ দি আলফা এজিটেশ্যন, আমি যিটো জানো আৰু কিমান, 2000, 2000, 3000, আই থিংক দেট ৱাজ দি বিগেষ্ট এষ্টিমেট দেট আই হেভ চিন. আৰু সিহঁতি কয় যে এবাউট 500 to 1000 হাৰ্ড ক'ৰ এলিমেণ্টছ আছিলে. এণ্ড ইউ ন' ৱাই ইট ষ্টাৰ্টেড, মানে অসমত বাংলাদেশী আহিছে, গভৰ্ণমেণ্টে একো নকৰে, গভৰ্ণমেণ্টে সিহঁতক সোমাবলৈ বাধ্য কৰাইছে, হেন তেন কৈ পেলাই আলফা ক্ৰিয়েট হ'ল. আলফা ক্ৰিয়েট হোৱাৰ পিছত ইউ ন' হোৱাট হেপেন, ইট ডিজেনেৰেটেড ফ্ৰম এই মানে দেশ স্বাধীন কৰিব লাগে, স্বাধীন অসম লাগে, দেট ৱাজ দি হোল আইডিয়া. স্বাধীন অসম লাগে গৈ পেলাই আল্টিমেটলি দ্য আইডিয়া ডিজেনেৰেটেড ইনটু এ বেচিকেলি এক্সটৰ্চন কাইণ্ড অফ এন অৰ্গেনাইজেশ্যন, ডাইড ইজ নেচাৰেল ডেথ. পলিটিক্স ইনভলভ হৈ গ'ল, পইচাৰ লেনদেন আৰম্ভ হ'ল, বহুত মানুহ এইবোৰ পলিটিক্স সোমাই গ'ল, চিম্পেটাইজাৰ্ছ সিহঁতৰ, however you want to define them, এইবিলাক সোমাই মেলি পেলাই you know what happened. So if you look into the context of it, MNFকে চোৱা, মিজোৰামত বা তোমাৰ নাগালেণ্ডত তুমি নাগাৰ যিটো মানে ইনচাৰ্জেঞ্চি আছিল সেইটো চোৱা, মণিপুৰত যিটো হৈ আছে, again if you look into all of this, where has it succeeded? Within India. It's not a possible idea. এইটো নহ'ব. গতিকে এতিয়া যদি if you really look into it, this Khalistan thing is basically, it's a political idea, it's a business venture. It's a criminal organization, it's basically a business venture, and they make money out of it. এই যে ক'লো এমাউণ্টটো ইয়াত ডিছকাশ্যনবিলাকত কিটো কথা হয় যে এই যিবিলাক ভাল মানে পিপুল হু ডু নট ছাবস্ক্ৰাইব টু দিছ আইডিয়া, দে আৰ ফ'ৰ্চড টু গিভ মানি. এক্সটৰ্চনৰ নিচিনাই হয়তো বেচিকেলি দ্য ডিমাণ্ড এটা কৰে, ভয়, পিপল আর স্কেয়াৰ্ড that harm might come to them if they don't pay up, if they don't give, if they don't solicit, if they don't give it. But again, this way the whole things is being spread around society, around their Sikh society and Punjab society, and it is চলি থাকে. তাৰে ভিতৰত নাইভ মানুহটো ঢেৰ, এই আমাৰ অসমত যেনেকৈ আমাৰ সেই সময়তে প্ৰবাবলি অল অফ আছ টুগেডাৰ, অসম স্বাধীন হ'ব, অসমৰ বিৰাট ভাল হ'ব, হেন হ'ব, তেন হ'ব, এভৰিবডি ৱাজ ড্ৰিমিং অফ অল ডেট, নাই? গতিকে কি হ'ল, উই ন' ডেট. চ' বেচিকেলি ইয়াতো তেনেকুৱা আছে, নাইভ মানুহ এসোপা আছে, দে থিংক দেট আইডিয়েলিষ্টিক, নাইভ, don't see the hard reality of what are the possibilities of these things happening. So basically, as of today, it's a degenerated idea, and basically this is just a nuisance. এতিয়াই যিবোৰ হৈ আছে, this is basically a nuisance. 1000-2000 মানে হাৰ্ড ক'ৰ যিবিলাক আৰু ইহঁতৰ, they create all this nonsense, they make the money, and they're living a nice life. আৰু second thing to hold, without political patronage, ইণ্ডিয়াটোতো নাহে বুলি ক'লোঁ, and I think we all know that.
উইদাউট পলিটিকেল পেট্ৰনেজ এইকেইখন দেশ যাৰ নাম লৈছোঁ, ডু ইউ থিংক দিছ উইল ছাৰ্ভাইভ? এদিনো ছাৰ্ভাইভ নকৰে। বেচিকেলি এই দেশবিলাকে পেট্ৰনাইজ কৰে এই কাৰবাৰটো। কি কাৰণে পেট্ৰনাইজ কৰে? এগেইন বেচিক কনচেপ্ট যিটো পলিটিক্সত আমি চবেই জানো, বা ইণ্টাৰনেশ্যনেল পলিটিক্সত আমি যিটো জানো, লেভাৰেজ। So every country, the bigger countries, they want to obviously always have a handle and a control on the other country, মানে বাকীবিলাক দেশত। And potentially সিহঁতি এইটোও জানে যে যিবিলাক country has a potential that these countries at some point is going to become big, will become economically strong, will have some influence, সেইবিলাক country কেনেকৈ অকণমান ঢাকি ৰাখিব পাৰে, কেনেকৈ অকণমান প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে। If you have a wound, এটা যদি wound এটা থাকে, you'll keep bleeding from that. And if you keep bleeding from it, you'll have to put resources into trying to control that wound. What happens to you? So you're always at a problem, no? Unless you're fully developed. গতিকে দেশখনৰ এটা ড্ৰেইন এটা নহ'ব জানো, ৰিচোৰ্চেছ অফ ইকনমি, মানি, however you want to look at it, ড্ৰেইন এটা হ'ব। গতিকে the country will forever perennially remain weak. এইটো এটা প্লয় এটা। They will never say you, they'll tell you that they are very democratized, they believe in all this is humbug. It is everybody works for their own self-interest. America works for its own stupid self-interest. England does the same. Europe does the same. All of the countries does the same. And increasingly, India has become assertive because now, obviously, India knew all of this, but we did not have the economic muscle. We did not have the political muscle. We did not have the military muscle. And we did not have the technology muscle. এইকেইটা নথকাৰ কাৰণে we were subservient to all of these countries. I mean, technology আনিব লাগে। Look at the space science. Look at the rocketry in India. আজিকালি ৰকেটছ গ' ফ্ৰম দ্য ইণ্ডিয়ান স্পেচ চেণ্টাৰ শ্ৰীহৰিকোটা লাইক বুলক কাৰ্টছ, মানে ডেইলি এখন গৈ থাকে। যিটো সময়ত 60s, 70s, মে বি 80s, 90s আমেৰিকাৰ পৰা গৈ আছে, নাছাৰ ৰকেটবোৰ গৈ থাকে, মানে এভৰি ডে চাম নিউজ। আজিকালি এইটো ইণ্ডিয়ান নিউজ, এভৰি ফিউ ডেইজ, এভৰি ফিউ উইকছ, বিগ ৰকেট গয়িং আপ, বিগ নিউজ এভৰিৱেৰ, ইনক্লুডিং ইন দ্য মিডিয়া হিয়াৰ। অলপ ঢাকি ঢুকি থ'বলৈ খোজে আৰু সিহঁতি, মানে ট্ৰাই টু মেক ফান অফ ইট, বাট দে ন' দেট ইণ্ডিয়া ইজ ৰাইজিং। গতিকে if you have an issue like this that you can always pinprick, India কাৰণে এটা drain এটা, they have to constantly fight this problem, try to control the wound. গতিকে I think this is what is playing out. কিন্তু কথা হৈছে কি, because of the current government and because of the economic muscle that India has, hopefully this will continue. এইটো ক'ত কি হয় মাজতে, that also we don't know, but এইটো যদি continue কৰে, this economic progress যদি continue কৰে, তেতিয়াহ'লে it is going to be hard to control India's assertiveness. Or they have increasingly realized. And just look what they did yesterday. Actually, Canadian diploma কৈছে get up. এইটো ক'বলৈ সাহস লাগিব তো এনেকুৱা দেশত, knowing fully well that America সিহঁতৰ লগত আছে, maybe UK ইমানটা মাতা নাই, but then all of this 5I country বুলি যে কয়, they are all with this Canadian government. But then India still took that bold decision to get up, if this is true. আৰু এতিয়ালৈকে কোনো ডেনাই কৰা নাই, চ' I assume that this is true and they are trying to keep it low key, মানে বেছিকৈ গভৰ্ণমেণ্টে হুলস্থুল কৰিব খোজা নাই। চ' this basically speaks for itself, নহয় জানো? বেচিকেলি এই প্ৰব্লেমটো ইজ আছে, এটা বিজনেছ ইণ্টাৰেষ্ট, ভেষ্টেড ইণ্টাৰেষ্ট, এটা ছেকশ্যন মানুহে, ভেৰি মুষ্টিমীয়, ভেৰি স্মল ফ্ৰেকশ্যন অফ পিপুল আৰ ট্ৰাইং টু ষ্টিল কণ্টিনিউ দিছ আইডিয়া। আৰু এইটো বেচিকেলি বাকী ৱেষ্টাৰ্ণ দেশবিলাকে অলপ প্ৰপ আপ কৰি ৰাখিছে ফৰ দেয়াৰ অ'ন চেল্ফিছ ইণ্টাৰেষ্ট। And India is now realizing that this is it allow কৰা নহ'ব, but will not allow this to keep festering. এইটো বন্ধ কৰিব লাগিব, and I think they are taking the steps in that direction that this has to stop. You cannot allow this problem to be getting out of hand. আৰু মানে you cannot allow this problem to spiral now into a bigger pit. গতিকে সেইটো I think that is what it is. That's how I look at it. আৰু ইহঁতৰ প্ৰব্লেমো আছে। Now Canada is react কৰা নাই, you must have noticed it. Canada is not reacting. না ইণ্ডিয়া অলপমান বেছিকৈ গালাগালিও কৰিছে, সিহঁতক হেৰিও কৰিছে, দে আৰ নট ৰিয়েক্টিং। ইন দ্য ৰিজন ইকনমিক, 2 লাখ ষ্টুডেণ্ট আহে ইণ্ডিয়াত, মানে ইণ্ডিয়াৰ পৰা ইয়ালৈ, কেনাডা, বেলেগ দেশৰ পৰাও আহে, ইণ্ডিয়াৰ পৰাও আহে, ইণ্ডিয়াৰ পৰা লাৰ্জ পুল এটা আহে। এই প্ৰত্যেকটো ষ্টুডেণ্টে মানে $20,000-30,000 লৈ আহে, মানে কিমান লাখ, 20 লাখ 30 লাখ টকা লৈ আহে ল'ৰা ছোৱালীবিলাক পঢ়িবলৈ ইয়াত। ডাইৰেক্ট মানি আউট অফ দি ইণ্ডিয়ান ইকনমি কাম গেট ইনভেষ্টেড হিয়াৰ। ইয়াত টিউশ্যন ফিজ, এন ফিজ, থকা মেলা, খোৱা খৰচ, সিহঁতৰ এইবিলাক। দিছ ইজ ইট। ইয়াত আমেৰিকাৰ নিচিনা কোনো ছিষ্টেম নাই যে চবেই স্কলাৰশ্বিপ পায় বা এছিষ্টেণ্টশ্বিপ পায়, তেনেকুৱা ইয়াত নাই। এই চব ল'ৰা ছোৱালীবিলাকে পইচা লৈ আহে, মানে দে ব্ৰিং লটছ অফ মানি। জাষ্ট ইমেজিন। আৰু প্লাছ মাইগ্ৰেশ্যনটোতো আছেই, সেই মাইগ্ৰেশ্যনৰ লগতো বহুত পইচা পায়, বিকজ দে হেভ ফিজ এণ্ড অল দেট কাইণ্ড অফ ষ্টাফ। গতিকে ইহঁতি মাতা নাই, কাৰণ বিকজ জানে যে ইণ্ডিয়া অলৰেডি এইটো ষ্টেপ লৈছে, এইটো যদি এই ফ্ল'টো যদি কিবাকৈ দে কেন চেক ইট, ইহঁতৰতো $20-30 বিলিয়ন কথা ন, ষ্টুডেণ্টখিনিয়েই লৈ পেলাই $20, 30, 35, 40 বিলিয়ন এটা ইহঁতৰ ড্ৰাই আপ হৈ যাব।
অলৰেডি ইণ্ডিয়া ইজ এপাৰেণ্টলি মই শুনিছোঁ দে আৰ টেকিং ষ্টেপছ হাউ টু এইটো কেনেকৈ ৰুধিব মানে এই বেনিফিটটো ইহঁতি যে পাই আছে সেইটো কেনেকৈ ৰুধিব সেইটো চাইছে জাষ্ট ইমেজিন ধেমালি নেকি $20-30 billion ইণ্ডিয়ান ইকনমিৰ পৰা চাক আউট হৈ যায় আৰু ষ্টুডেণ্টক ইয়াত পঢ়িবলৈ আহে ইণ্ডিয়াত বাৰু নপঢ়ে ল'ৰা ছোৱালীবিলাকে ফৰ হোৱাট এভাৰ ৰিজন এই অষ্ট্ৰেলিয়ালৈ যাওক UK-লৈ যাওক জাৰ্মানীলৈ যাওক আমেৰিকালৈ যাওক চ' দিছ ইজ বেচিকেলি হোৱাট ইউ কল ইণ্ডিয়াত এই মিডল ক্লাছটো উঠি অহাৰ কাৰণে আমাৰ ছিষ্টেমবিলাক ভাল হোৱাৰ কাৰণে পিপুল হেভ নাও দ্য মানি টু আহি পেলাই এনেকৈ এইটো ইনভেষ্টমেণ্ট এইটো ল'ৰাৰ ফেমিলিটো ল'ৰা ছোৱালীকেইটাৰ ওপৰত ইনভেষ্ট কৰিছে চ' দেট দে কেন গ' এণ্ড ষ্টাডি আউটছাইড এইবিলাক বন্ধ হৈ যাব পইচা অহা গতিকে কেনেডিয়ান গভৰ্ণমেণ্ট আণ্ডাৰষ্টেণ্ড দেট গতিকে সিহঁতি বুজি পাইছে যে এইটোতো বন্ধ হৈ যাব এইটো বন্ধ হৈ গ'লেতো সৰ্বনাশ হ'ব চ' দেটছ আনাডাৰ ৰিজন দেট দে আৰ নট আজিতো শুনিছোঁ দেট দে আৰ নাও ক্লাইম্বিং ডাউন দেট ফৰেইন মিনিষ্টাৰজনীয়ে কৈছে লেডি তাই কৈছে মেগেন নে কিবা নাম তাই কৈছে যে উই ৱান্ট টু ডিছকাছ দিছ প্ৰাইভেটলি উইথ ইণ্ডিয়া ইমান দিনে পাব্লিকলি কৰি আছিলি পাৰ্লিয়ামেণ্টত গোটেই পাব্লিকলি গোটেই ৱৰ্ল্ডে শুনাকৈ কৈছিলি ইণ্ডিয়াৰ এগেইনষ্টত নাও ৱাই ডি ৱান ক্লাইম্ব ডাউন টু এ প্ৰাইভেট কনভাৰ্চেশ্যন এগেইন দে আৰ গেটিং দ্য মেছেজ দেট ইহঁতৰ লগত লাগি পেলাই লাভ নহ'ব স্পেচিয়েলি উইথ দিছ গভৰ্ণমেণ্ট হুইচ ইজ এ ভেৰি ষ্ট্ৰং হেৰি গভৰ্ণমেণ্ট কেন ষ্টেণ্ড অন ইটছ অ'ন ফিট ইহঁতি খাটি নকৰিব that's the dynamics গতিকে basically this is until probably the government changes here or the climb down happens I don't think that this rift between India and Canada is going to go away quickly India has rightfully put its foot down no more nonsense that we are going to tolerate and a Khalisani problem to India tonight so we don't have to worry about it that they will not be able to revive it in India ইয়াত এই সোপা এই ক্ৰিমিনেলছ বেচিকেলি 30-40 মানুহৰ নামে লিষ্টে দি থৈছে এইসোপা ঘূৰাই দিয়ে এইসোপা ঘূৰাই দিলেতো চেছেই ত' দিজ আৰ দ্য 30-40 পিপুল বেচিকেলি দ্য লিডাৰ্ছ অফ স্পীক যিবিলাক ক্ৰিমিনেলছ আৰু ইহঁতৰ আইডিঅ'লজি পিছফালে লুকাই পেলাই দে ডু অল দিছ ষ্টাফ এটা সৰু সৰু এম্পায়াৰ বনাই আছে দিছ ইজ হোৱাটছ হেপেনিং দিছ ইজ দ্য ৰিয়েলিটি অফ দ্য চিটুৱেশ্যন ত' খালিস্তানী বুলি পেলাই নাথিং টু ৱৰি এবাউট আৰু আমাৰ মানুহবিলাক উই আৰ ফাইন ইয়াত তেনেকুৱা কোনো প্ৰব্লেম নাই কোনো হেৰি নাই উই ৰিড এবাউট ইন দ্য পেপাৰ আজিকালি এতিয়া লাহে লাহে ফুটপ্ৰিণ্টলৈও গৈছে মানে ইটছ ন লংগাৰ এ বিগ নিউজ এক্সেপ্ট ইন দ্য পলিটিকেল চাৰ্কলছ ৱেৰ ট্ৰুডো ইজ বিং কৰ্নাৰ্ড সেইটো এটা বেলেগ স্পিয়াৰ এটা বাট আদাৰৱাইজ ৰেগুলাৰ ষ্টৰি গতিকে মই নাভাবোঁ যে এইটো আমি কোনো গুৰুত্ব দিব লাগে এট দিছ পইণ্ট পলিটিক্সত য়েছ দুখন দেশৰ মাজৰ ৰিলেশ্যনৰ ভিতৰত এটা গুৰুত্ব আছে কিন্তু এই তলত মানে এইটো কিবা হ'ব নেকি না নাথিং জানা হেপেন এইটো একো কৰিব নোৱাৰে বিকজ ইণ্ডিয়া ইজ টু বিগ নাও এণ্ড দেৰ পিপুল ইনভলভ উইথ দিছ হোল আইডিঅলজি ইজ ভেৰি স্মল মিনিস্কিউল ইয়াতেই মিনিস্কিউল ইণ্ডিয়াটো নাই গতিকে আই ডোণ্ট থিংক চ' দিছ ইজ এ টেনেবল আইডিয়া গতিকে দে উইল হেভ টু চামহাউ এবেণ্ডন ইট আৰু আই ডোণ্ট থিংক চ' এই পলিটিকেল পেট্ৰনেজটো পাই থাকে মানে হ'ব কিন্তু গভৰ্ণমেণ্টে সেইটোৱে ট্ৰাই কৰিছে ন পলিটিকেল পেট্ৰনেজটো বন্ধ কৰিবলৈ চেষ্টা কৰিছে এণ্ড আই থিংক দে উইল বি ছাকচেছফুল দিছ টাইম গতিকে পলিটিকেল পেট্ৰনেজটো বন্ধ হৈ যোৱাৰ লগে লগে অট'মেটিক ডাই আউট একো কৰিব নোৱাৰে আই ডোণ্ট থিংক চ' ইটছ গানা ৱৰ্ক কিন্তু যিমান পাৰে চেষ্টা কৰিব টু কিপ ইট এলাইভ ফৰ দেয়াৰ অ'ন বেনিফিট লেভাৰেজৰ কাৰণে যিটো আমি কওঁ কিন্তু আই ডোণ্ট থিংক চ' দেটছ গানা ৱৰ্ক আউট ইন দ্য লং ৰান চ' দেট ইজ মাই টেক অন ইট আই কুড বি ৰং হিয়াৰ দেয়াৰ কুড বি আদাৰ এলিমেণ্টছ ইনভলভ But historical, if you don't even believe in all of this, if you just look into the history of it, the historical facts about movements like this, it is geared towards failure. It's not going to succeed. There's no way it can succeed. But it will more take. So guys, thank you very much for giving me this opportunity to once we can explain. I really give a thake, not this topic, anything else. This is tiring now. Any kiba thakile, we'll be happy to talk. And I would like to request you guys to start something, make a presentation or maybe make a video like this or maybe even an audio and then we can all participate, talk about it and it makes the WhatsApp group a little fruitful. As a group of people, we are all professionals, some very highly educated, our members well placed, গোটেই পৃথিৱীত বিয়পি আছে ইণ্ডিয়াতো আছেই গোটেই পৃথিৱীতে বিয়পি আছে lot of them গতিকে চবৰ মাজত just a discussion এটা হ'লে it's fruitful ন ডেফিনেটলি বাৰ্থডে শ্বেয়াৰ কৰা বিয়া শ্বেয়াৰ কৰা নতুন এইবিলাক নিউজ শ্বেয়াৰ কৰা that's perfect, that's no problem with that কিন্তু another dimension এনেকুৱা ধৰণৰ আমি যদি মাজে সময়ে I'm not asking you to do it every day কিন্তু মাজে সময়ে যদি এনেকুৱা কাৰেণ্ট টপিকৰ ওপৰত আমি ডিছকাশ্যন কৰোঁ it's I think fruitful for us to exchange our ideas, views and even educate ourselves and basically be more knowledgeable about what's happening around us. That's my only take on it. Thank you friends once again. বহুত ভাল লাগে মাজে মাজে এনেকৈ আহি পেলাই আৰু বহুত নম্বৰত as I said earlier বহুত নম্বৰত ভিডিঅ'টো কৰিছোঁ so thank you for so much for listening to me. Hopefully it's not very boring but আকৌ কথা পাতিম. Thank you. Bye.